এতিয়া আমি আলোচনা কৰিম লক্ষ্মীকান্ত সিৰিজৰ সেকেন্ড চেপ্টাৰ মেকিং অফ দ্য কনস্টিটিউশন। প্ৰথম টপিকটো হ'ল ডিমাণ্ড ফৰ এ কনস্টিটিউয়েণ্ট এছেম্বলি। কনস্টিটিউয়েণ্ট বনোৱাৰ কাৰণে এটা এছেম্বলি ক্ৰিয়েট কৰা হৈছিলে, সেইটোক কোৱা হয় কনস্টিটিউয়েণ্ট এছেম্বলি। আৰু তাৰ ডিমাণ্ড প্ৰথমে কোনে দিছিলে, কেতিয়া দিছিলে, তাৰ বিষয়ে অলপ আলোচনা কৰিম। It was in 1934 that the idea of a constituent assembly for India was put forward for the first time by M.N. Roy, a pioneer communist movement in India. It is এইটো কনস্টিটিউয়েণ্ট এছেম্বলি, এটা সংবিধান বনোৱাৰ কাৰণে এটা এছেম্বলি, এটা দল ক্ৰিয়েট কৰাৰ কাৰণে এটা প্ৰথম যিটো ছাজেশ্যন, প্ৰস্তাৱটো কোনে দিছিলে, এই আইডিয়াটো দিছিলে 1934 চনত। কোনে দিছিলে? M.N. ৰয়। এই M.N. ৰয় কোন আছিলে? M.N. ৰয় আছিলে ভাৰতৰ যিটো কমিউনিষ্ট বামপন্থী যিটো মুভমেণ্টৰ মানে অগ্ৰাধিকাৰী, মানে তেওঁ লিডাৰ আছিলে। প্ৰথম তেওঁ পায়নিয়াৰ আছিলে, লিডাৰ আছিলে। প্ৰথম তেওঁ বামপন্থী মুভমেণ্ট আৰম্ভ কৰিছিলে ইণ্ডিয়াত। আৰু তেওঁ 1934 চনত 1934 চনত প্ৰথমবাৰৰ বাবে কৈছিলে যে আমাৰ সংবিধান এটা লাগিব, আৰু তাৰ কাৰণে আমি এটা কনস্টিটিউয়েণ্ট এছেম্বলি ছেটআপ কৰিব লাগিব। In 1935, the Indian National Congress (INC) for the first time officially demanded a constituent assembly to frame the Constitution of India. এতিয়া চাওক, প্ৰথমটো আইডিয়া দিছিলে 1934 চনত যে আমাক এটা কনষ্টিটিউয়েণ্ট এছেম্বলি লাগিব। এইটো দিছিলে মানৱেন্দ্ৰনাথ ৰয়ে। আৰু তাৰপিছত যিটো মানে অফিচিয়েল, যিটো মানে চৰকাৰীভাৱে যিটো মানে যিটো প্ৰস্তাৱ দাবী কৰিছিলে, এইটো হ'ল 1935 চনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে কৰিছিলে যে আমাক এটা কনষ্টিটিউয়েণ্ট এছেম্বলি লাগিব, যাৰ দ্বাৰা আমি আমাৰ যিটো স্বাধীন ভাৰতৰ এটা কনষ্টিটিউশ্যন বা সংবিধান আমি তৈয়াৰ কৰিম। In 1938, Jawaharlal Nehru, on behalf of the INC, declared that the Constitution of Free India must be framed without outside interference by a constituent assembly elected on the basis of adult franchise. আৰু 1938 চনত জৱাহৰলাল নেহৰু, আমাৰ প্ৰথম প্ৰধানমন্ত্ৰী, তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফালৰ পৰা হৈ তেওঁ ডিক্লেয়াৰ কৰিছে যে যিটো কনষ্টিটিউয়েণ্ট এছেম্বলি যিটো আমাৰ তৈয়াৰ কৰা হ'ব, বা যিটো আমাৰ কনষ্টিটিউশ্যন যিটো আমাৰ ফ্ৰেম কৰা হ'ব সংবিধানটো, সেইটো মানে তৈয়াৰ কৰা হ'ব লাগিব উইদাউট আউটছাইড ইণ্টাৰফেৰেঞ্চ, মানে কোনো বাহিৰা পক্ষৰ পৰা কোনো হস্তক্ষেপ হ'ব নালাগিব, কোনো বাহিৰা কোনো মতভেদ বা কোনো ইণ্টাৰফেৰেঞ্চ হ'ব নালাগিব বাই এ কনষ্টিটিউয়েণ্ট এছেম্বলি। আৰু এটা কনষ্টিটিউয়েণ্ট এছেম্বলি তাৰ কাৰণে আমি ফৰ্ম কৰিম আৰু ইলেক্টেড। আৰু সেই কনষ্টিটিউয়েণ্ট এছেম্বলিটো কেনেকৈ গঠিত হ'ব, সেইটো ইলেক্টেড বাই ইলেকশ্যন, গণাধিকাৰৰ ফলত হ'ব, বেচিছ অফ এডাল্ট ফ্ৰেঞ্চাইজি, মানে চবে ভোট দিয়াৰ ফলতে, ভোট মানে চয়ন কৰাৰ পিছতে মানে কনষ্টিটিউয়েণ্ট এছেম্বলিটো ফৰ্মেশ্যন হ'ব। The demand was finally accepted in principle by the British government in what is known as the August Offer of 1940. এইটো এটা ইম্পৰ্টেণ্ট। আৰু এই যে কনষ্টিটিউশ্যনৰ কাৰণে কনষ্টিটিউয়েণ্ট এছেম্বলি যে আমাৰ লাগিব, INC যিটো ডিমাণ্ড কৰিছিলে, সেইটো আল্টিমেটলি মানে ইংৰাজসকলে এইটো মানিছিলে, এই প্ৰস্তাৱটো মানিছিলে। আৰু এই প্ৰস্তাৱটো মানাটোকে মানে কি কোৱা হয়? অগষ্ট অফাৰ। এইটো অতি গুৰুত্বপূৰ্ণ এটা তথ্য। অগষ্ট অফাৰ কেতিয়া এইটো চাইন কৰা, এই স্বীকৃতিটো দিয়া হৈছিলে, এইটো 1940 চনত। In 1942, Sir Stafford Cripps, a member of the cabinet, came to India with a draft proposal of the British government on the framing of an independent constitution to be adopted after the World War II. আৰু 1942 চনত ছাৰ ষ্টেফৰ্ড ক্ৰিপছ, তেওঁ কোন আছিলে? মেম্বাৰ আছিলে ব্ৰিটিছ কেবিনেটৰ। আমাৰ যেনেকুৱা এতিয়া কেন্দ্ৰ চৰকাৰ বা ৰাজ্য চৰকাৰ কেবিনেট থাকে, মানে ক্ল'জ যিটো মানে মন্ত্ৰী পৰিষদ, এইটো কেবিনেট, তাৰ মেম্বাৰ আছে ষ্টেফৰ্ড ক্ৰিপছ। তেওঁ ভাৰতত আহিছিলে। এইটো এটা প্ৰশ্ন হ'ব পাৰে এতিয়া, ছাৰ ষ্টেফৰ্ড ক্ৰিপছ কেতিয়া আহিছিলে? সেইটো হ'ল 1942, আৰু অগষ্ট অফাৰটো কেতিয়া আছিলে? 1940। এইবিলাক মনত ৰাখিলে ভাল। কিন্তু আৰু তেওঁ এটা ড্ৰাফ্ট প্ৰপ'জল এটা লৈ আহিছিলে। এইটো প্ৰপ'জলটো আছিলে মানে লিখিত এটা প্ৰপ'জল ইংৰাজ চৰকাৰৰ ফালৰ পৰা। আৰু এই প্ৰপ'জলত মানে ভাৰতৰ যিটো সংবিধান, এটা স্বাধীন এটা সংবিধানটো কেনেকুৱা এডপ্ট কৰা হ'ব তাৰ বিষয়ে উল্লেখ আছিলে। আৰু এইটো কেতিয়া এডপ্ট কৰা হ'ব? এইটো আফটাৰ ৱৰ্ল্ড ৱাৰ II। এইটো তেতিয়া দ্বিতীয় বিশ্বযুদ্ধ চলি আছিলে। সেই বিশ্বযুদ্ধৰ পিছত মানে এই ভাৰতৰ যিটো স্বাধীন যিটো সংবিধান, সেইটো বলবদ্ধ কৰা হ'ব বা লাগু কৰা হ'ব বুলি এই ড্ৰাফ্টত কোৱা হৈছিলে।
The Cripps proposal were rejected by the Muslim League, which wanted India to be divided into 2 autonomous states with 2 separate constituent assemblies. আৰু এই যিটো মানে ক্ৰিপছ ষ্টেফৰ্ড ক্ৰিপছৰ যিটো প্ৰপ'জল আছিলে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত মানে ভাৰতৰ এটা ইণ্ডিপেণ্ডেণ্ট কনষ্টিটিউশ্যন ফ্ৰেম কৰা হ'ব, এইটো মুছলিম লীগ, সেইখন ভাৰতৰ এটা দল এটা আছিলে মুছলিম লীগ, এই মুছলিম লীগে এইটো ৰিজেক্ট কৰিছে। আৰু মানে এই গ্ৰাউণ্ডত ৰিজেক্ট কৰিছে যে ইণ্ডিয়াক মানে 2টা ভাগত বিভক্ত কৰিব লাগে, আৰু সেই অনুপাতে ভাৰতৰ যিটো সংবিধান বা কনষ্টিটিউণ্ট এছেম্বলি মানে 2টা ছেপাৰেট কনষ্টিটিউণ্ট এছেম্বলি লাগিব, এটা যি নহ'ব, কাৰণ 2টা কনষ্টিটিউণ্ট এছেম্বলি, এটা হ'ব ইণ্ডিয়াৰ কাৰণে আৰু এটা হ'ব পাকিস্তানৰ কাৰণে। ফাইনেলি এ কেবিনেট মিছন ৱাজ চেণ্ট টু ইণ্ডিয়া, আৰু তাৰপিছত ষ্টেফৰ্ড ক্ৰিপছৰ মিছনৰ পিছত মানে কেবিনেট মিছন পঠোৱা হ'ল ভাৰতত। আৰু এই কেবিনেট মিছনটো কেতিয়া আহিছিলে? মাৰ্চ 24, 1946। এইবিলাক ডেটবিলাক মনত ৰাখিলে বহুত ভাল আমাৰ কাৰণে। আৰু তাৰ মেম্বাৰ আছিলে A.V. আলেকজাণ্ডাৰ, পেট্ৰিক লৰেন্স আৰু ছাৰ ষ্টেফৰ্ড ক্ৰিপছ। এই ক্ৰিপছ মিছনৰ ষ্টেফৰ্ড ক্ৰিপছ আছিলে, লগত A.V. আলেকজাণ্ডাৰ আৰু পেট্ৰিক লৰেন্স আছিলে। চ' এইকেইটা তথ্যবিলাক আহে পৰীক্ষাত সুধি থাকে, এইবিলাক মনত ৰাখিলে ভাল। আৰু এই যিটো সংবিধানৰ যিটো বাদ বিবাদ আছিলে তাৰ ফলত মানে কেবিনেট মিছন ইংৰাজ চৰকাৰে ইণ্ডিয়াত পঠিয়ালে। আৰু এই কেবিনেট মিছনে যিটো মানে মুছলিম লীগৰ যিটো আইডিয়া আছিলে 2টা কনষ্টিটিউণ্ট এছেম্বলি বনাব লাগে ভাৰতৰ কাৰণে, এটা হ'ল ইণ্ডিয়াৰ কাৰণে, এটা হ'ল পাকিস্তানৰ কাৰণে। চ' এই আইডিয়াটো ৰিজেক্ট কৰিছিলে, আৰু সিহঁতে মানে ইট পুট ফৰ এ স্কিম ফৰ দ্য কনষ্টিটিউণ্ট এছেম্বলি হুইচ মোৰ অৰ লেছ ছেটিছফাইজ দ্য মুছলিম লীগ। আৰু মুছলিম লীগক মানে সন্তুষ্টি কৰাৰ কাৰণে এটা আইডিয়া বা এটা স্কিম দিলে কনষ্টিটিউণ্ট এছেম্বলিৰ, যিটো মানে যাৰ দ্বাৰা মুছলিম লীগে যে ডিমাণ্ড কৰিছিলে যে 2টা কনষ্টিটিউণ্ট এছেম্বলি বনাব লাগে, সেইটো মানে সিহঁতে মান্তি নহয়, মানে এটা কনষ্টিটিউণ্ট এছেম্বলিৰ মান্তি হয়, আৰু তাৰ কাৰণে কিছুমান সিহঁতে নিয়ম কানুন বা কিছুমান ক্লজ লগাই দিলে, কিছুমান পইণ্টছ ৰাখিলে, যাৰ দ্বাৰা মানে মুছলিম লীগ ছেটিছফাইড হয় আৰু এটা কনষ্টিটিউণ্ট এছেম্বলিত মান্তি হৈ যায়। এতিয়া আমি ডিছকাছ কৰিম কম্পজিশ্যন অফ দ্য কনষ্টিটিউণ্ট এছেম্বলি। এই কেবিনেট মিছনে যিটো প্ৰস্তাৱ দিছিলে কনষ্টিটিউণ্ট এছেম্বলিৰ যিটো গঠন, তাৰ বিষয়ে অলপ আলোচনা কৰিম। The Constituent Assembly was constituted in November 1946 under the scheme formulated by the Cabinet Mission Plan. The features of the scheme were, আৰু এই যিটো মানে কেবিনেট মিছন প্লেনৰ দ্বাৰা যিটো মানে কনষ্টিটিউণ্ট এছেম্বলি যিটো মানে ফৰ্মেশ্যন কৰা হ'ল, সেইটো কেতিয়া গঠিত হৈছিলে? নৱেম্বৰ 1946। আৰু মানে এইটো কেবিনেট মিছনৰ প্লেনৰ দ্বাৰা আধাৰত হৈছিলে, আৰু তাৰ বৈশিষ্ট্যবিলাক কি আছিলে সেইবিলাক আমি অলপ জানি লওঁ। 1 নম্বৰ পইণ্ট, the total strength of the Constituent Assembly was to be 389. এই যিটো টোটেল ষ্ট্ৰেংথ, যিটো মানে সংখ্যা, মানে কিমান মানুহ হ'ব এই কনষ্টিটিউণ্ট এছেম্বলি, এইটো হ'ল 389. অফ দিছ 296 seats were to be allotted to British India. আৰু ইয়াৰে পৰা 296 ছিট থাকিব ব্ৰিটিছ ইণ্ডিয়া, ব্ৰিটিছে অধিকৃত কৰা ইণ্ডিয়া, ভাৰতৰ যিখিনি অংশ আছিলে তাৰ পৰা এই 296টা পদ তাৰ পৰা দিয়া হ'ব। আৰু 93 seats to be to the princely states, আৰু যিটো বাকী 93 seats হ'ব মানে প্ৰিন্সলি ষ্টেটছ। সেই সময়ত ভাৰতত 2টা পাৰ্ট আছিলে, এটা হ'ল মানে ব্ৰিটিছ ইণ্ডিয়া আৰু এটা হ'ল প্ৰিন্সলি ষ্টেটছ। প্ৰিন্সলি ষ্টেটছ মানে যিবিলাক এৰিয়া মানে ইণ্ডিপেণ্ডেণ্ট মানে নবাব বা ৰজাসকলে ৰুল কৰিছিলে, যেনেকৈ হায়দৰাবাদ বা পাটাউদি, ভোপাল, এই ধৰণে মানে কিছুমান প্ৰিন্সলি ষ্টেটছ আছিলে, য'ত মানে ইংৰাজৰ ডাইৰেক্ট ৰুল নাছিলে, তাতে স্বাধীন মানে প্ৰিন্সসকলৰ বা ৰাজত্ব আছিলে, বা ৰাজপুত্ৰ বা ইণ্ডিপেণ্ডেণ্ট কিংছসকলৰ ৰাজত্ব আছিলে, যেনেকৈ ঝাঁচীৰ লক্ষ্মীবাই, সেইদৰে। Out of 296 allotted to the British India, 292 members were to be drawn from the 11 governors provinces. আৰু এই 296টা যিটো ছিটছ যিটো মানে ব্ৰিটিছ ইণ্ডিয়াত এল'কেট কৰা হৈছিলে, তাৰে পৰা 292 members were to be drawn from 11 governors provinces. এইবিলাক জানিবলগীয়া তথ্য। তাৰ পৰা 11 গভৰ্ণৰ্ছ প্ৰভিন্স আছিলে, তাৰ পৰা 11টা গভৰ্ণৰ্ছ প্ৰভিন্স আছিলে, তাৰ পৰা এই 292টা আহিব। আৰু 4 from the 4 chief commissioners provinces, 1 from each, আৰু 4টা হ'ব চিফ কমিশ্যনাৰ্ছ প্ৰভিন্সেছ পৰা আহিব। এটা কমিশ্যনাৰ প্ৰভিন্সৰ পৰা এটা মেম্বাৰ্ছ ইলেক্ট কৰা হ'ব। 2 নম্বৰ পইণ্ট, each province and princely state or group of states in case of small state were to be allotted seats in proportion to their
ৰেসপেক্টিভ পপুলেশ্যন আৰু এটা প্ৰভিন্স এটা এলেকাৰ পৰা বা এটা প্ৰিন্সিপাল ষ্টেট পৰা মানে কেনেকুৱা সিট এলকেট কৰা হ'ব এলকেটেড সিটস ইন প্ৰপোৰ্শন টু দ্য ৰেসপেক্টিভ পপুলেশ্যন হেতৰ জনসংখ্যাৰ আধাৰতে মানে এই সিটবিলাক নিৰ্ধাৰিত কৰা হ'ব ঠিক সেইদৰে যেনেকৈ আমাৰ MLA বা MP যেনেকৈ আমাৰ পপুলেশ্যনৰ আধাৰত মানে নিৰ্ধাৰিত কৰা হয় ঠিক সেইদৰে এনেকুৱা এইবিলাক কনষ্টিটিউয়েন্ট এছেম্বলিৰ সিট আছিলে সেইটো মানে জনসংখ্যাৰ আধাৰত নিৰ্ধাৰিত কৰা হ'ব আৰু এইটো এনেকুৱা এটা এষ্টিমেট কৰা হৈছিলে মানে 1 সিট was to be allotted for every million population এটা প্ৰায় 10 লাখ জনসংখ্যাত এটা সিট দিয়া হ'ব এইটো হ'ল 2 নম্বৰ পইণ্ট 3 নম্বৰ পইণ্ট seats allotted to each British province were divided among the three principal communities Muslim, Sikhs and general all except Muslim and Sikhs in proportion to their population আৰু যে এই ব্ৰিটিছ ইণ্ডিয়া প্ৰভিন্সেছত পৰা যে 296 যে সিট থাকিব সেইবিলাক মানে ডিভাইড কৰা হ'ব তিনটা কমিউনিটি ভাৰতৰ প্ৰধান তিনটা কমিউনিটি আছিলে সেই সময়ত এতিয়াও আছে মুছলিমছ শিখছ আৰু জেনাৰেল মানে বিভক্ত কৰা হ'ব এই জেনাৰেল কোন আহিব এতিয়া জেনাৰেল আহিব মানে মুছলিম আৰু শিখ বাদ দি যিমানখিনি জনসংখ্যা আছিলে হেতক মানে জেনাৰেল ধৰা হ'ব আৰু এইটো হেতৰ জনসংখ্যাৰ আধাৰত মানে সিটবিলাক দিয়া হ'ব এই 296টা সিটত 4 number point the representatives of each community were to be elected by members of that community in the provincial legislative assembly and voting was to be by the method of proportional representation by means of single transferable vote আৰু যেটো মানে এটা কমিউনিটিৰ যে ৰিপ্ৰেজেন্টেটিভ হ'ব যেনেকা মুছলিম শিখ বা অন্যান্য যেনেকা হিন্দু জৈন তেনেকা হেতৰ ৰিপ্ৰেজেন্টেটিভ মানে হেতৰ কমিউনিটি মেম্বাৰে ইলেক্ট কৰিব মানে এটা জাতিয়ে মানে হেতৰ নিজৰ এতিয়া ধৰক ভাৰতৰ এতিয়া ইলেকশ্যন হয় সবে মিলি মানে আমি ইলেক্ট কৰোঁ কিন্তু সেই সময়ত কি আছে এটা জাতিয়ে মানে হেতৰ নিজৰ যিবিলাক ৰিপ্ৰেজেন্টেশ্যন কমিউনিটিৰ মেম্বাৰটো ইলেক্ট কৰিব আৰু এটো হ'ব প্ৰভিন্সিয়েল লেজিসলেটিভ এছেম্বলি যিবিলাক মানে ৰাজ্যৰ বা প্ৰভিন্সৰ যিবিলাক লেজিসলেটিভ এছেম্বলি আছিলে তাতে মানে ইচ কমিউনিটি মানে হেতৰ নিজৰ মেম্বাৰ ইলেক্ট কৰিব এণ্ড যেটো ভোটিং হ'ব মেথড অফ প্ৰপোৰ্শনেল ৰিপ্ৰেজেন্টেশ্যন বাই মিনছ অফ এ সিংগল ট্ৰান্সফাৰেবল ভোট যেটো আমাৰ ৰাষ্ট্ৰপতি ইলেকশ্যনত যেনেকুৱা proportional representation by means of single transfer vote সেই অনুপাতে এই ইলেকশ্যনটো কৰা হ'ব the representatives of princely states were to be nominated by the heads of the princely states আৰু যিবিলাক এইটো হ'ল প্ৰভিন্সত আৰু যিবিলাক প্ৰিন্সলি ষ্টেটছ সেইবিলাকৰ মানে হেতৰ ৰিপ্ৰেজেন্টেটিভ মানে হেতৰ যিবিলাক কনষ্টিটুৱেন্সি ৰিপ্ৰেজেন্টেটিভ হ'ব এটো মানে মনোনীত কৰা হ'ব সেই প্ৰিন্সলি ষ্টেটৰ ৰজা বা ৰাজপুত্ৰ বা যোন মানে লিডাৰ থাকিব তেওঁ মনোনীত কৰিব It is thus clear that the Constituent Assembly was to be partly elected and partly nominated body. আৰু এতিয়া মানে এইটো মানে এতিয়া মানে স্পষ্ট হৈ গ'ল যে Constituent Assembly যেটো হ'ব এইটো মানে partly elected মানে কিছু সংখ্যক মানে হেৰি হ'ব যেনেকৈ আমাৰ provincial legislative assembly elected হ'ব আৰু যেটো মানে princely states হ'ব তাতে মানে nominate হ'ব কোনে মনোনীত কৰিব এইটো তাৰে ৰজা বা যিজন লিডাৰ আছিলে Moreover, the members were to be indirectly elected by the members of the provincial assemblies. আৰু এইটো মানে ডাইৰেক্ট ইলেকশ্যন নহ'ব ইনডাইৰেক্টলি ইলেক্ট হ'ব যেনেকৈ আমাৰ ৰাষ্ট্ৰপতি যেনেকুৱা প্ৰপোৰ্শনেল ৰিপ্ৰেজেন্টেশ্যন বা সিংগল ট্ৰান্সফাৰেবল ভোটত যেটো মানে হেৰি হয় ইলেকশ্যন হয় ঠিক সেইদৰে মানে মেম্বাৰ্ছ অফ প্ৰভিন্সিয়েল যিবিলাক এছেম্বলিজ আছিলে এই অনুপাতে মানে ডাইৰেক্ট নহয় ইনডাইৰেক্ট ইলেকশ্যন হ'ব হু themselves were elected on limited franchise আৰু যিবিলাক মানে মেম্বাৰবিলাক আকৌ মানে ইলেক্ট কৰা হৈছিলে on a limited franchise মানে এতে লিমিটেড ফ্ৰেঞ্চাইজ কিয় কোৱা হৈছে কাৰণ যিবিলাক মানে প্ৰভিন্সিয়েল এছেম্বলিজ যিবিলাক মেম্বাৰ আছিলে হেতক মানে ডাইৰেক্টলি যদিও ইলেক্টেড কৰা হৈছিলে কিন্তু সবে মানে ভোটাধিকাৰ পোৱা নাছিলে এতিয়া আমাৰ ধৰক এতিয়া জাতি ধৰ্ম নিৰ্বিশেষে সবে ভোট দিব পাৰে সবৰে মানে যিবিলাক সিটিজেন হয় নাগৰিক হয় ভাৰতৰ তেনে হেতে মানে ভোটিং ৰাইট বা ফ্ৰেঞ্চাইজি ৰাইট টু ফ্ৰেঞ্চাইজি হেতৰ আছে কিন্তু সেই সময়ত মানে সবৰে নাছিলে মানে এইটো বেছ কৰিছিলে প্ৰপাৰ্টি টেক্স বা এডুকেশ্যন কাৰ কিমান প্ৰপাৰ্টি আছে কোনে কিমান টেক্স দিছে বা কাৰ কিমান শিক্ষাগত অৰ্হতা আছে সেই অনুপাতে মানুহে মানে ভোটাধিকাৰ পাইছিলে আৰু সেই মানুহবিলাকে মানে ভোট দি মানে প্ৰভিন্সিয়েল এছেম্বলিত মানে নিজৰ প্ৰভিন্সিয়েল এছেম্বলিত মানে নিজৰ প্ৰাৰ্থী মনোনীত বা চয়ন কৰিছিলে তো এইটো হ'ল মানে সেই মানে যেটো লিমিটেড ফ্ৰেঞ্চাইজি The elections to the Constituent Assembly for 296 seats allotted to the British India provinces were held in July-August 1946. আৰু যিবিলাক Constituent Assembly যেটো ইলেকশ্যন হৈছিলে 296 সিটৰ কাৰণে যেটো মানে ব্ৰিটিছ ইণ্ডিয়া প্ৰভিন্সেছৰ পৰা আছিলে আৰু সেইটো হৈছিলে মানে জুলাই আগষ্ট মাহৰ 1946 চনৰ এই সময়ত ইলেকশ্যন হৈছিলে
দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ won 208 ছিটছ আৰু 296 ছিটৰ মাজত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে মানে 208টা ছিট মানে উপলব্ধি কৰিছিলে পাইছিলে আৰু মুছলিম লীগ 73 মানে 73টা ছিট পাইছিলে মুছলিম লীগে এণ্ড দ্য স্মল গ্ৰুপছ এণ্ড ইণ্ডিপেণ্ডেন্স গট দ্য ৰিমেইনিং 15 ছিটছ আৰু বাকী 15টা ছিট মানে সৰু সুৰা মানে সংগঠন বা ইণ্ডিপেণ্ডেণ্ট যিটো স্বাধীন নিৰপেক্ষ প্ৰাৰ্থী সেইটো পাইছিলে 15টা ছিট 296 ছিটছত 208টা হ'ল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ 73 মুছলিম লীগ আৰু 15টা অন্যান্য However, the 93 seats allotted to the princely states were not filled as they decided to stay away from the Constituent Assembly. কিন্তু ইয়াৰ পৰা 93টা যিটো প্ৰিন্সলি ষ্টেটছৰ যিবিলাক যিটো ছিটছ আছিলে সেইটো তাতে মানে কোনো মানে প্ৰাৰ্থী নাহিলে কিয়নো এই প্ৰিন্সলি ষ্টেটছবিলাকে মানে ইলেকশ্যনত মানে যোগদান নকৰে বুলি কৈছিলে মানে ঘোষণা কৰিছিলে যে সিহঁতে এইটো সিদ্ধান্ত লৈছে যে সিহঁতে কনষ্টিটিউণ্ট এছেম্বলিত কোনো participation নকৰে Although the Constituent Assembly was not directly elected by the people of India on the basis of adult franchisee, the assembly comprised representatives of all sections of Indian society, Hindus, Muslims, Sikhs, Parsis, Anglo-Indians, Indian Christians, SCs, STs, including women of all. ইয়াতে এটা মন কৰিবলৈ কথা যে যদিও মানে কনষ্টিটিউণ্ট এছেম্বলিত মানে ইলেকশ্যনটো ডাইৰেক্ট হোৱা নাছিলে এইটো মানে ইনডাইৰেক্টলি হৈছিলে তথাপিও এই কনষ্টিটিউণ্ট এছেম্বলিত মানে ভাৰতৰ চব জনগোষ্ঠীৰ মানে জাতি ধৰ্মৰ মানুহ আছিলে যেনেকুৱা মানে এই কনষ্টিটিউশ্যন হিন্দু ধৰ্মৰ মানুহ আছিলে মুছলিম মানুহ আছিলে শিখছ আছিলে পাৰ্চিজ আছিলে এংলো ইণ্ডিয়ানছ আছিলে ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ আছিলে SCs আছিলে STs আছিলে আৰু এইবিলাক জাতিৰ মানে মহিলাসকলো মানে তাহাঁতক চান্স দিয়া হৈছিলে এই কনষ্টিটিউণ্ট এছেম্বলিত তাৰমানে কনষ্টিটিউণ্ট এছেম্বলিটো ইমান মানে চব জাতি ধৰ্মৰ মানুহক লৈহে মানে এই কনষ্টিটিউণ্ট এছেম্বলিটো ফৰ্ম কৰা হৈছিলে মানে ইয়াতে মানে আমাৰ যিটো মানে ডাইভাৰ্চিটি ইয়াতে মানে বুজা গৈছে যে আমাৰ মানে কিমান এটা ইনক্লুজিভ এটা মানে এটা বিশাল এটা মানে কনষ্টিটিউণ্ট এছেম্বলি আছিলে য'ত চবকে মানে প্ৰাৰ্থিত্ব দিয়া হৈছিলে চবকে এটা মানে নিজৰ মত ৰখাৰ অপৰচুনিটি দিয়া হৈছিলে The assembly included all important personalities of India at that time with the association of Mahatma Gandhi. আৰু এই যিটো কনষ্টিটিউণ্ট এছেম্বলি আছিলে সেই সময়ত মানে চব মানে গুৰুত্বপূৰ্ণ যিবিলাক মানুহ আছিলে পলিটিকেল লিডাৰ আছিলে চবকে মানে চবেই আছিলে তাতে কিন্তু মহাত্মা গান্ধী নাছিলে যেনেকুৱা জৱাহৰলাল নেহৰু চৰ্দাৰ পেটেল আম্বেদকাৰ চবেই আছিলে কিন্তু মন কৰিবলগীয়া কথা যে মহাত্মা গান্ধীয়ে নাছিলে এই এছেম্বলিত চ' এইখিনি আছিলে আমাৰ ফৰ্মেশ্যন অফ দ্য কনষ্টিটিউণ্ট এছেম্বলি এতিয়া নেক্সট ক্লাছত আমি ডিছকাছ কৰিম ৱৰ্কিং অফ দ্য কনষ্টিটিউণ্ট এছেম্বলি